আমি অকমান মানে যাব ওলাইছো অলপ ডিব্ৰুগড় সাইডে ফুৰিব গৈছো মানে ফুড প্ৰথমে সকলোকে মই নমস্কাৰ জনাইছো মোৰ ইউটিউব চেনেলটো লৈ যিহেতু মই এই মোৰ ইউটিউব চেনেলটোত ভিডিঅ' নিদিয়া আজি প্ৰায় এবছৰ ডেৰ বছৰ দুবছৰে হ'ব হ'লগৈ আৰু ভিডিঅ' দিয়া নাই ইয়াৰ আগত মই ভিডিঅ' দি আছিলোঁ কিন্তু মোৰ নিজৰ পাৰ্চনেল ভিডিঅ' মই দিয়া নাছিলোঁ এনেই গানৰ এনেকুৱা ভিডিঅ' চিডিঅ' সেইবোৰ দিছিলোঁ কিন্তু আপোনালোকে সেইখিনিতো বহুত বেছি মৰম দিছে ইমানখিনি ছাবস্ক্ৰাইব কৰিলে আৰু ভিউজো ভালেখিনি ভিউজ আহিছিলে বাট এতিয়া মই আকৌ ভাবিছোঁ যে এতিয়া মই ইউটিউব চেনেলটোৰ লগত আকৌ কণ্টিনিউ ভিডিঅ' দি থাকিম বাট কিন্তু মানে সেই সেনেকুৱা গান বা অন্য ভিডিঅ' নহয় মোৰ নিজৰ পাৰ্চনেল ভিডিঅ' ভ্লগিং হ'ল মই ক'ৰবাত ফুৰিব গ'লোঁ ক'ৰবাত কিবা এনেই পাৰ্টি চাৰ্টি কৰিলোঁ মানে যিকোনো আৰু ভিডিঅ' আৰু এনিটাইম মানে আপোনালোকৰ লগত জড়িত হৈ থাকিম আৰু ভিডিঅ' দি থাকিম প্লিজ আপোনালোকে আগত যেনেকৈ মোৰ চেনেলটো প্ৰত্যেক ভিডিঅ'বোৰ চাইছিলে তেনেকৈ মোৰ এতিয়া দিয়া মানে ভিডিঅ'খিনিও চাওক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আগৰ দৰে মৰম দিব আৰু বাছ ইমানেই ক'ব বিচাৰোঁ কিন্তু তেনেকৈ আগৰ দৰে গান চানো দি থাকিম মাজে সময়ে নিদিয়া নহয় যিহেতু সেইখিনি দিয়াৰ বাবে আপোনালোকে মোক বহুত বেছি মৰম দিছে তাৰ মাজতে নিজৰ ভিডিঅ' বেছিকৈ লাইক কৰি থাকিম আৰু এইটো চেনেলটোত আৰু আপোনালোকেও চাই থাকিব মৰম দিব আৰু এতিয়া যাব ওলাইছোঁ মই দাদা এজনক লগ কৰিবলৈ ইউটিউবাৰ হয় আমাৰ জোনাইৰে হয় বহুত ভাল লাগে যিহেতু দাদাজনক ভিডিঅ' মই চাই থাকোঁ এতিয়া নকওঁ মই আপোনালোকক কাক লগ কৰিব গৈ আছোঁ যিহেতু দাদাৰ কাৰণে এটা বহুত ছাৰপ্ৰাইজ এটা এক্সপেঞ্চিভ গিফ্ট লৈ কিনি গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক কি লৈ গৈ আছোঁ কাক লগ কৰিব আছোঁ সেইখিনি গম পাবগৈ তো ভিডিঅ'টো এক্সিপ নকৰাকৈ প্লিজ চাই থাকিব আৰু আপোনালোকে অল ৰাইট এতিয়া আহি পালোঁ মই এই মানুহজনৰ ঘৰত বুলিয়ে ক'ব লাগিব আৰু যিহেতু দাদা হয় যাৰ বাবে মই এক্সপেঞ্চিভ গিফ্ট ইমান দিনৰ পৰা বনাই আছিলোঁ আহি পালোঁ তাৰ ঘৰত এতিয়া দিবলৈ আমাৰ গিফ্টটো আৰু চাওঁ তাৰ ৰিয়েকশ্যনটো এতিয়া কেনেকুৱা আছে তো অলপ আমি কৈ থাকোঁ বোলো মই এতিয়া সেই দাদাজনৰ ওচৰত যাৰ বাবে মই এই ইমান ধুনীয়া সুন্দৰ গিফ্টটো বনাইছিলোঁ তেওঁ বেলেগ কোনো নহয় আপোনালোকৰ সকলোকে মৰমৰ আপোনাৰ কথা এটা মই ক'ব বিচাৰিছোঁ যিহেতু ইয়াৰ জন্ম হোৱা নাছিলে এতিয়া তাৰ মা মোক আৰু মোৰ দাদা আৰু মোৰ বা চবকে ইমান ডাঙৰ দিছে আমাকে মানে আমাক মানে সৰুৰ পৰা চাই আহিছে আৰু বুকুচা লৈ আমাক এতিয়াও মৰম লগা হয় তেনেকৈ বহুত মৰম লগা হয় মায়ে কৈ থাকে আৰু মানে কি হ'ল এতিয়া যিহেতু বহুত কষ্টকৈ বস্তু এটা মানে আপোনালোকক দেখাব বিচাৰিছোঁ দেই তুমি দেখাইছিলা নেকি অথনি মই দেখা নাই দেখা নাই অকণমান দেখাব বিচাৰিছোঁ দেই আৰু এয়া হ'ল ফটো কিবা ফটো আছে কি ফটো ব্লগিং কৰি ল'লোঁ তাৰপৰা গান মই কৰিলোঁ মানে একচুৱেলি গান কওকচোন কি ধুনীয়াকৈ আৰ্ট কৰিছে যে ইমান যে ভাল পাবলগীয়া মানুহ ইমান আছিলে আজি বহুত বেছি ভাল লাগিছে দেই আৰু এয়া চাওক ওচৰলৈ আনে ওচৰৰে মোবাইলটো আনা আৰু এয়া চাওক মোৰ চুলি নহয় দেই এইটো এইটো খিটিছ ব্লগছ মোৰ গোটেই চুলিতে খিটিছ ব্লগছ খিটিছ ব্লগ লিখি দিছে আৰু চাইছে আৰু গোটেই খিটিছ ব্লগ লিখিছে আৰু ইউটিউব চেনেলটো আৰু খিটিছ ব্লগছ আৰু মে ইউ ফ্লাই হাই ইন লাইফ এণ্ড ছাকচেছ বি উইথ ইউ অলৱেজ হা আৰু আই উইচ ইউ গেট মোৰ ছাকচেছ ইয়েছ আৰু ছাকচেছ হ'ব লাগে বুলি মোক উইচ কৰিছে ভাইটিয়ে দেই আৰু আৰ্ট বাই ইমৰাণ যিহেতু মোৰ নাম ইমৰাণ বহুত বেছি ভাল লাগিছে থেংক ইউ ছ' মাছ আৰু এটা বস্তু আপোনালোকৰ দুটা বস্তু আনিছে বহুত বেছি বহুত বেছি ভাল পাওঁ যিহেতু দাদা ভবা নাছিলোঁ কি ইমান যে মোৰ কাৰণে মৰমৰ ইমান বস্তু আনিছে আৰু দেখা নাছিলোঁ মোক আৰু যোনটো বস্তু হয় এয়া চাওক পিছপিনে কিবা এটা দেখি পাইছে নেকি কিবা দেখি পাইছে নেকি এয়া চাওক এই মোৰ নিচিনা লাগিছেনে চাওক মোৰ নিচিনা লাগিছেনে মানে মোৰ নিচিনা লাগিছেনে এই চাওক ইমান কষ্টকৈ বনাই দিছে কাৰণ কি হ'লে খিলি খিলি মাৰি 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 মিলাই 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 মোৰ চেপটো আনি আৰু মোৰটো গলো মোলো মানো না গলো মোলো একদম ধুনীয়াকৈ ওলাইছে আৰু মোৰ দাড়ি এইটো ছাগলী দাড়িটো আৰু প্লিজ সকলোৱে কমেণ্ট কৰিব এইটো দাদা নিচিনা লাগিছে ল'ব নাই মানে মই যিহেতু বনাইছোঁ মোকতো লাগিছে দাদাই হয় বুলি এতিয়া দাদাই মানে কি হ'লে ইমান কষ্টকৈ যে বনাই দিছে আৰু এইটো গোটেই ৰচি মানে আজি প্ৰথমবাৰ মানে বহুত বেছি ভাল লাগিছে কি ধন্যবাদ বুলি ক'ব বিচাৰোঁ বহুত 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 থেংক ইউ বুলি ক'ব বিচাৰিছোঁ দেই আৰু মানে আৰু মৰম কৰি থাকিব মানে ভাইটিকো মোক যেনেকৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কৈ দিব ডেফিনেটলি ছাবস্ক্ৰাইব কৰি দিব আকৌ আৰু মোৰ মৰম দিব মৰম দিব আৰু এই মানে মোৰ ভাইটি মোক গমেই নাপাওঁ আকৌ এই বনাই দিছে বুলি মনৰ আকৌ ছাৰপ্ৰাইজ এটা আছে বুলি কৈছে কি বুলিও তাকে ভাবি আছিলোঁ যেতিয়া খাওঁতে চাওঁতে এই মজা মজা বস্তু পাইছোঁ দেই আজি যিটো বহুত ভাল যাব পাইছোঁ আৰু আমিও মানে কি হ'ল একচুৱেলি কি তাক সোনকালে মাতিছোঁ মোক আপা ধৰি পৰা ৰেডি হৈ গ'ল নহয় আমাৰ কিবা এই আপোনালোকে গমেই পায়
আমাৰ আলহী আহিছে। আমি আলহীৰ লগত অকণমান অকণমান আমি এনেকৈ ফুৰিবলৈ গৈ আছোঁ, আপোনালোকক মানে ভিডিঅ' দিবলৈ চেষ্টা কৰি আছোঁ আৰু আৰু এতিয়া মানে কি কওঁ আৰু, এতিয়া তোমাক অকণমান বহা, চাহ এটা খাই লবা দেই, চাহ এটা খাই তাৰপিছত মজাকৈ গৈ থাকিম আৰু। মই গৈ থাকিব নেকি, ময়ো যাওঁ, ময়ো ওলাব লাগিব নহয়, মোক খুৱাই আহিবা আৰু। ঠিক আছে, থেংক ইউ দেই, বহুত বেছি ভাল লাগিছে। যিহেতু বহুত বেছি ভাল লাগিলে, এই গিফ্টটো মই আজি বনোৱা কেইবাদিনো হ'ল। প্ৰথম মই ষ্ট্ৰিঙাটো বনালোঁ, যোনটো সূতা আৰু গজালেৰে বনাইছিলোঁ। তাৰপিছত মোৰ মানে মন নভৰিলে একচুৱেলি, মই ভাবিলোঁ দাদাক মই একদম ছাৰপ্ৰাইজ দি আছোঁ, যেতিয়া অলপ বেছি ভালকৈ দিওঁ যাতে আৰু দাদা বহুত ভাল পায় মোক তেনেকৈ। তাৰপিছত মই আৰ্টটো কৰিব ল'লোগৈ, আৰ্টটো কৰি মেলি দুটাই গিফ্ট একলগত লৈ যাম বুলি ভাবি আৰু ঠিক তেনেকৈ আজি আনিলোঁ, আনি দাদাক দিলোঁ আৰু দাদাক লগ পালোঁ। ইমান বেছি ভাল লাগিছে, ৰিয়েলি বহুত বেছি ভাল লাগিছে। আৰু আপোনালোকক সকলোকে ক'ব বিচাৰোঁ যে প্লিজ, আগত আপোনালোকে যেনেকৈ মোৰ আগৰ সেই গানৰ ভিডিঅ'বোৰ চাইছিলে, মোক মৰম দিছিলে, ঠিক তেনেকৈ মোৰ এতিয়া মোৰ নিজৰ পাৰ্চনেল ভিডিঅ' ব্লগিং হওক, ক'ৰবাত ফুৰিব গ'লোঁ তেনেকৈ মই ভিডিঅ' দি থাকিম, কণ্টিনিউ দি থাকিম। এতিয়া মই আপোনালোকক প্ৰমিছ কৰিছোঁ ভিডিঅ' দি থাকিম। প্লিজ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'বোৰ চাব, লাইক কৰিব আৰু এনজয় কৰিব। এনেকৈ ভাল ভাল ভিডিঅ' আপোনালোক সকলোকে দি থাকিম। মই পালোঁ মনোজ দাক এইপিনে চাওক, আপোনালোকৰ সকলোৱে মনোজ দাক আৰু এতিয়া আহি পালো মই ঘৰত। আজি ভিডিঅ'টো বেছি দীঘল কৰিব নিবিচাৰোঁ, যিহেতু বহুত বেছি ভাল লাগিলে আজি ভিডিঅ'টো বনাই কিনে, যিহেতু মনোজ দাক লগ পালোঁ আৰু যাৰ বাবে মই ইমান ধুনীয়া এটা ছাৰপ্ৰাইজ লৈ গৈছিলোঁ। খিতিশ দাক লগ পালোঁ আৰু বহুকো লগ পালোঁ, যিহেতু আপোনালোকে ভিডিঅ'টো যিসকলে চাইছে সম্পূৰ্ণ ভিডিঅ' গম পাইছে, কাকাক লগ পালোঁ আৰু কিমান ভাল লাগিলে সেইটো আপোনালোকে মোৰ ফেচটো চাই গমেই পাই আছে। ভিডিঅ'ত বহুত বেছি ভাল লাগিছে যিহেতু, আৰু যিসকলে মোৰ চেনেলটোত নতুন আহিছে ছাবস্ক্ৰাইব কৰিলে।